আৰু আপোনালোকক এটা বিশেষকে কি ধৰছ কৰা নাই ধৰা হেল্ল' গাইজ, গুড মৰ্ণিং। আজি নতুন এটা ভিডিঅ'লৈ আকৌ স্বাগতম জনাইছোঁ। গুড মৰ্ণিংটো ভালকৈ ফুৰা নাই দেই, অকণমান মানে স্কিপ কৰি দিব আৰু সেইডোখৰি। তাৰপিছত মানে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি হাই ছেকেণ্ডেৰী ৰিজাল্ট দিব যিহেতু আপোনালোকে জানেই, তো আজি ধুনীয়াকৈ যাম এতিয়া হাই ছেকেণ্ডেৰী ৰিজাল্ট ল'বলৈ মানে। তাৰপিছত তাৰপিছত আমি কি কৰি যাম মানে অকণমান এক্সাইটিং কৰিম আজি। আৰু ৰঘুপতিখন আপোনালোকে চাম চাম বুলি মানে বিশেষকৈ সকলোৱে চালে, যিবিলাকে চালে এইটো লাইক টিপক, যিবিলাকে নাই চোৱা এইটো টিপক, এইটো নিচিব নাই চোৱা বুলি কওক। আৰু যিবিলাকে চালে চালোঁ বুলি কমেণ্ট কৰিব ধুনীয়াকৈ। তাৰপিছত আজি ৰঘুপতি চামগৈ। কালি মানে আজি হৈ গ'ল মঙলবাৰ, আজি কাইলৈ চোৱা কথা আছিলে মানে, কালি সোমবাৰ হৈ গ'ল, আজি চোৱা হেৰি চোৱা কথা আছিলে মানে। তাৰমানে কিবা কিবি ওল্টা পোল্টা হৈ গৈছে মানে। এতিয়া ধুনীয়াকৈ আমাৰ গৰু খোৱা এটা হাই ছেকেণ্ডেৰী দিছিলে নহয়, তো ৰিজাল্টটো লওঁগৈ ধুনীয়াকৈ গৈ পিনি। আমাৰ বসন্তৰ ভিতৰত ষ্টাৰ্ট হৈ আছে ধুনীয়াকৈ, অকণমান গৰম কৰি লৈছোঁ ইঞ্জিনত, গৰমতে গৰম কৰি লৈছোঁ ধুনীয়াকৈ। তেতিয়া মই ওলাই মেলি একদম চালিয়াকৈ ৰেডি। তো বলক ধুনীয়াকৈ আগলৈ কথা বুলি গৈ আছোঁ। তো বসন্তলৈ মজাকৈ ঘৰৰ পৰা ওলাই আহিলোঁ আজি মানে। মই ৰাতিপুৱাৰ পৰা যিমানটা ৰিজাল্ট চাইছোঁ, নিজেও চাইছোঁ 7টামানক, তাৰপিছত ফোনো কৰিছোঁ কেইটামানক, মানে যা যা ৰিজাল্ট সুধিছোঁ আজি মানে শুনিছোঁ, আৰু নিজে যিকেইটা চাইছোঁ। অকল ছেকেণ্ড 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 ছেকেণ্ড, ইমান এটা ভাগ্য ভাল যে আমাৰ দিদীপে ধুনীয়াকৈ ফাৰ্ষ্ট ডিভিজন কৰি পিনি ধুনীয়াকৈ লেটাৰ পালে কৈছে। কিমান কি ভালকৈ সোধা নাই, অকল ফাৰ্ষ্ট ডিভিজন আৰু লেটাৰ আছে বুলি কোৱা শুনিছোঁ, কিন্তু এতিয়া গৈ পিনি ধুনীয়াকৈ সুধিমগৈ। তো আজি মানে বিশেষকৈ ঘপকৈ ৰিজাল্টটো দিলে মই মানে তুমনিত অকবক খাই পিনি এটা খপাখ সুধিছোঁ মানে ৰিজাল্ট চাবলৈ মানে। সেইকাৰণে যাকে সুধিছোঁ ছেকেণ্ড ডিভিজন ইটো সুধিছোঁ, ছেকেণ্ড ডিভিজন সিটো সুধিছোঁ, ছেকেণ্ড ডিভিজন মানে ছেকেণ্ড ডিভিজনে এবাৰ পূৰা ধাৰাসাৰ বজাৰ মানে। ফাৰ্ষ্ট ডিভিজন খুব কম ল'ৰা ছোৱালীয়ে কৈছে নেকি, তো সেইটো কাৰণে এতিয়া ধুনীয়াকৈ তিনি বছৰ সোমাওগৈ। তাৰপিছত তিনি বছৰত সোমাই পিনি তাৰপিছত ৰঘুপতি চাবলৈ যাম। ৰঘুপতিখন চাবলৈ মানে পূৰা আশা এটা গৈ আছিলে মানে, বিশেষকৈ সেইটো কাৰণে এতিয়া ৰঘুপতি চাবলৈ মজাকৈ ওলাই আহিলোঁ। চাম চাম চামকৈ সোমবাৰ চাম বুলি কৈছিলোঁ, সোমবাৰ চাবলৈ সময় নাপালোঁ, আৰু সময় নাপালোঁ মানে কি চাবলৈ নহ'ল মানে। সোমবাৰ এটা ঘৰত সোমালোঁ মানে, ঘৰত নেপালোঁ, আহি পিনি হোটেলত অকলে অকলে খাই আছেহি একদম ককায়েকৰ লগত আহি পিনি চিঙা। কিন্তু পলাই ফুৰিছে কেলে মানে, বেহাত চি কৰা এই ৰিজাল্টটো কেনেকুৱা, সেই মই ভালকৈ নুসুধিলোঁ নহয় লেটাৰকেইখন। এনেই কৈছে দেই, এনেই কৈছে মানে লেটাৰ চেটাৰ পাইছে ধুনীয়াকৈ। তো মই হেৰিখন লগাই দিম ন, মাৰ্কশ্বীটখন মই লগাই দিম দেই মনে মনে, আৰু ই একদম নেপায় ন মনে মনে, মই লগাই দিম একো নহয় লগাই দিম। মই মানে এতিয়া ধুনীয়াকৈ ইয়াক লগ চক পালোঁ ধুনীয়াকৈ, লাহে লাহেকৈ পাতি ৰাতি হ'বনে ৰাতিকৈ খুলিব লাগিব হেৰি মুখনি ঠাণ্ডা ঠাণ্ডা বটলত। তো এতিয়া মানে ৰঘুপতি চাব যাম মজাকৈ, কিন্তু এতিয়া লাহে যামতো বৈ যাম পাৰ্টি চাৰ্টি অকণমান কৰি গুচি আহিলোঁ আৰু। এই পাৰ্টি বুলি নহয় এনেই কৈছোঁ মানে, চিঙৰা এটা খাই পিনি গুচি আহিলোঁ মজাকৈ। এতিয়া চামগৈ ৰঘুপতি, আপোনালোকক মজাকৈ ফিডবেকটো দিমগৈ। আপোনালোকক মই ফিডবেকনো কি, আপোনালোকে আমাক মোতকৈ আগতে চালে বুলি গম পাওঁ বা কিছু, কিন্তু তথাপিও তাৰ মাজতে কিছুমানে নোচোৱা নোচোৱা মানুহ আছে, যিহেতু সেইবিলাকক ফিডবেক লাগে। আৰু বিশেষকৈ পাৰ্চনেলি কিছুমানে চাব যায়, তো বিশেষকৈ ওচৰ মানুহকতো কোনো নকয় ন, দছমত ক'ব এটা দুটাক লগৰবোৰক চাই ভাল লাগিলে ধুনীয়াকৈ, তই চাবিগৈ এইটো ষ্টাইল ক'ব, কিন্তু কাহিনীটোতো গোটেইটো কৈ দিয়ে ন। কিন্তু মই মানে আপোনালোকক ধুনীয়াকৈ ফিডবেকটো দিম, কেনেকুৱা বস্তুটো আপোনালোকে চাব আহিব লাগে নে নেলাগে, আৰু ভাল নে বেয়া, কাহিনী কেনেকুৱা, কি ভি এফ এক্স কেনেকুৱা কি দিছে, বস্তুটো ধুনীয়াকৈ আপোনালোকক প্ৰপাৰকৈ বুজাই দিম। ফাইনেলি আহি পিনি পাই গ'লোঁহি, ফাইনেলি আহি পিনি পায়ো টিকেট কাটিও ৰেডি মানে দুটা। আমাৰ বৰুৱালৈ মোলে হাই বৰুৱা, ধুনীয়াকৈ আমি দুটা চাম মানে। এতিয়া চাৰে বাৰটা পৰা টিকেটটো আছে, অকণমান ৰেষ্ট লৈছোঁ মানে, এইফালে অকণমান বাবা চিটে বিয়ে খাওঁগৈ নেকি গৈ পিনি, ইয়াত বিয়ে নেপায় যে আচলতে অকণমান ঠাণ্ডা মানে ৰৈছোঁ। ধুনীয়াকৈ আপোনালোকক চাই লওঁ, তাৰ ভিতৰলৈ গৈ পিনি চাই লৈ পিনি আপোনালোকক ধুনীয়াকৈ ফিডবেকটো কৈ আছোঁ। টাইমটো বহুতো আছে, বৰ্তমান এতিয়া স্মাৰ্ট বজাৰত সোমাওঁগৈ মানে, গৈ পিনি অকণমান স্মাৰ্ট বজাৰত সোমাই পিনি স্মাৰ্ট হওঁগৈ, সেইটো কথা নহয় গম পাইছে নাই, ইয়াত বহুত টিক্স আছে, পলিটিক্স আছে মানে, গৰম দিন যিহেতু জানেই, অকণমান এ চি হাৱাটো খাওঁগৈ মানে গৈ পিনি, সেইটো কথা নহয় মানে। নতুন অপেনিং কৰিলে যে সোমোৱা নাই, তাত সোমাওঁগৈ গৈ পিনি মজাকৈ যে, অকণমান দেৰিকৈ আছে, এতিয়া বাজিলে আপোনাৰ 11:10 আছে, 12:30 পৰা আপোনাৰ চিনেমা আছে। ভিডিঅ'ত সোমাই পিনি ডিছকাউণ্ট চিছকাউণ্ট মজা চলি আছে, কিন্তু আমাৰ ফালে ডিছকাউণ্ট চলি যাব নাই, বেছি দেৰিলৈকে যদি কৈ দিওঁ 11:30 বাজি গাঁও লৈ লেদি লাহেকৈ খোজকাঢ়ি যাওঁ সেইডোখৰলৈকে, খোজকাঢ়ি যাওঁ মানে কি সেইটো হ'লটো আৰু।
মানে আপোনাৰ ঘৰৰ মানে সব অলৰেডি বজাৰ হৈ যাওঁ মানে ধুনীয়াকৈ প্ৰপাৰ বজাৰ হৈ যাওঁ ধুনীয়াকৈ বজাৰ কৰিব পাৰে তো ভাল ভাল প্ৰডাক্ট আছে তেতিয়া ধুনীয়াকৈ তাত গৈ অকণমান ৰওঁগৈ অকণমান তামোল চামোল কিমানি খাওঁ লাহেকৈ সোমাই যাওঁ ভিতৰলৈ সোমাই গ'লো ভিতৰলৈ এতিয়া লাহেকৈ মানে অকণমান কৰি লওঁগৈ দেই তাৰপিছত ভিতৰত দেখাম ৰহস্যবোৰ লাহেকৈ দেখাম আৰু মানে বেছি মানে ঝাৰ ঝুৰ নকৰোঁ মানে ডাইৰেক্ট মেইন ফিডবেক দিম এলি এটা কৈ দিলোঁ ভিতৰলৈ মজাকৈ এইফালে এডভাৰটাইজ দি আছে বৰ্তমান মানুহ লাহেকৈ হৈছে আৰু মানে গাঁৱত ভাল শিক্ষকৰ অভাৱ হৈছে ৰঘুপতি ৰায় বৰুৱা ছোৱালীবোৰে গাখীৰৰ সৰ দৈ বেচন হালধি কল আদি লেপি চকুত দুচকল তিয় হ'লে কিছু সময় পৰি থাকে আপোনালোকক মেইন ফিডবেক দিয়াটো মোৰ দৰকাৰ আৰু মই আজি তো চিনেমাখন চালোঁ ধুনীয়াকৈ বৰুৱাৰ লগত বৰুৱাই কেমেৰা ধৰি আছে এতিয়া বৰ্তমান আৰু এতিয়া ধুনীয়াকৈ ফিডবেকটো দিম আপোনালোকক আৰু মোৰ ফাৰ্ষ্ট টাইম এটা কওঁ ৰিজন কেইবাটাও আছে মোৰ কোৱা আৰু বিশেষকৈ মানে মোৰ এটা ৰিজন হৈছে চাই পিনি মোৰ চিনেমাখন বিশেষকৈ ভাল লাগিলে কিন্তু আৰু এটা কথা মানে ডিচিপ্লিন বুলি ক'ব লাগিব বিশেষকৈ মানে যিটো লেভেলত চিনেমাখন বনিছে মোৰ চিনেমেট'গ্ৰাফীটো ইমান ভাল নালাগিলে কাহিনীটো ঠিক আছে ধুনীয়াকৈ যিবিলাকে মানে আৰু এটা মোৰ একদম বহুত ভাল লাগিলে চিনেমাখন মেইন যিটো মানে কেটেগৰী হয় চিনেমাখন সেই কেটেগৰী চিনেমাখন মানে মোৰ ভাল লাগিলে কেলে সৰুৰ পৰা ডাঙৰলৈকে চিনেমাখনে সকলো মানুহে চাব পাৰে মানে কিছুমান ল'ৰা ছোৱালীয়ে চিনেমা চাব নোৱাৰা হয় মানে আৰু সেই সৰু ল'ৰা 18+ হয় কিছুমান চিনেমা কিন্তু এখন এখন এনেকুৱা অসমীয়া চিনেমা হয় সৰুৰ পৰা যিহেতু একদম বুঢ়া লাগে ধুনীয়াকৈ চিনেমাখন চাব পাৰিব আপোনালোকে ধুনীয়াকৈ আহক গোটেই ফেমিলিৰ সৈতে চিনেমাখন চাবলৈ আহক আৰু ধুনীয়াকৈ চাই ভাল লাগিব আৰু সেইটোৱে মোৰ যি যি ভাল লাগিলে চিনেমাখন গোটেই কাহিনীটো ভাল লাগিলে আৰু মোৰ সৰুৰ পৰা ডাঙৰলৈকে চাব পাৰিব সেইটো কাৰণে মোৰ বিশেষকৈ চিনেমাখন একদম মোৰ পচন্দ লাগিলে আৰু নেক্সট হৈছে আপোনাৰ চিনেমেট'গ্ৰাফীটো মোৰ বেয়া লাগিলে আৰু কাহিনীটো মোৰ হৈছে ভাল লাগিলে সেইকাৰণে 5 ষ্টাৰৰ ভিতৰত মই এখন 4 ষ্টাৰ দিম ধুনীয়াকৈ আৰু আপোনালোকে আহক সকলো ফেমিলিৰ সৈতে চাবলৈ চিনেমাখন এখন অসমীয়া চিনেমা হয় যিহেতু ইয়াৰ আগত বন্ধুখন ধুনীয়াকৈ দি গ'ল ভাল লাগিলে চাই পিনি এইখনো এখন সেনেকুৱা ধুনীয়া চিনেমা একদম মানে আল্টিমেট লেভেলৰ চিনেমা হয় তো সেইটো কাৰণে আহক মোৰ ফালৰ পৰা আজিলৈ ফিডবেক এইটোৱে